লিভ ইন ৰিলেশ্যনশ্বিপ। আজি আমি এই ভিডিঅ'টোত কথা পাতিব ওলাইছোঁ, যদি এগৰাকী ছোৱালী বা মহিলাই লিভ ইন ৰিলেশ্যনশ্বিপত আছে এজন ল'ৰাৰ লগত, তেন্তে সেই ছোৱালীজনীয়ে পত্নীৰ অধিকাৰ দাবী কৰিব পাৰিবনে নাই। যদি এজনী ছোৱালীয়ে এজন ল'ৰাৰ লগত লিভ ইন ৰিলেশ্যনশ্বিপত একেলগে আছে আৰু পত্নী হিচাপে তেওঁ সকলো কাম কাজ কৰি আছে, তেন্তে ছোৱালীজনীক পত্নীৰ মৰ্যাদা বা পত্নীৰ অধিকাৰ প্ৰদান কৰা হ'বনে নাই। যদি ছোৱালীজনীয়ে ৰাতিপুৱা চাহৰ পৰা আৰম্ভ কৰি ৰাতি আহাৰলৈকে সকলো কাম কাজ কৰিছে, ল'ৰাজনৰ লগত ফিজিকেল ৰিলেশ্যনশ্বিপতো আছে, কিন্তু সামাজিক বা আইনী প্ৰক্ৰিয়াৰে তেওঁলোকৰ মাজত বিবাহ পাশত আবদ্ধ হোৱা নাই, যিহেতু ছোৱালীজনীয়ে তেওঁৰ পত্নীৰ সকলো ধৰ্মই পালন কৰি আছে, তেন্তে তেওঁক পত্নীৰ অধিকাৰ দিয়া হ'বনে নাই, পত্নীৰ মৰ্যাদা প্ৰদান কৰা হ'বনে নাই। এতিয়া প্ৰশ্নটো হৈছে, যদি ছোৱালীজনীক পত্নীৰ অধিকাৰী লাগে, পত্নীৰ মৰ্যাদাই লাগে, তেন্তে তেওঁলোক বিবাহ পাশত আবদ্ধ হোৱা নাই কিয়। সামাজিকভাৱে বা আইনী প্ৰক্ৰিয়াৰে বিবাহ পাশত আবদ্ধ নহৈ ল'ৰা বা ছোৱালীজনীয়ে লিভ ইন ৰিলেশ্যনশ্বিপত থাকিবলৈ লয়। সমাজৰ দায়বদ্ধতা ৰীতি নীতিৰ পৰা মুক্ত হৈ থাকিব বিচাৰে, কিন্তু ছোৱালীজনীয়ে আকৌ অধিকাৰ বিচাৰে পত্নী হিচাপে, বিবাহিত পত্নী হিচাপে তেওঁ অধিকাৰ বিচাৰে। এতিয়া এটা উদাহৰণ সহকাৰে বুজোৱা হওক, যদি এজন ছোৱালী আৰু এজন ল'ৰা 5 বছৰ পৰ্যন্ত লিভ ইন ৰিলেশ্যনশ্বিপত একেলগে আছে, প্ৰথমতে তেওঁলোকে দুয়োজনে একেটা অফিচতে কাম কৰা আৰম্ভ কৰিছিলে, কিন্তু পাছলৈ যেতিয়া ছোৱালীজনীয়ে ল'ৰাজনৰ লগত লিভ ইন ৰিলেশ্যনশ্বিপত থাকিবলৈ লয়, তেতিয়া ছোৱালীজনীয়ে নিজৰ কাম বাদ দিয়ে আৰু ল'ৰাজনে কি কৰে, অফিচত অহা যোৱা কৰিবলৈ লয়, আৰু ছোৱালীজনীয়ে ঘৰতে থাকি ল'ৰাজনৰ সকলো কাম কাজ ঘৰ চম্ভালা আৰম্ভ কৰে পত্নী হিচাপে। কিন্তু এদিন যদি ল'ৰাজনে আন এগৰাকী মহিলাৰ লগত বিবাহ পাশত আবদ্ধ হয়, তেন্তে যিগৰাকী ছোৱালীৰ লগত প্ৰথমতে লিভ ইন ৰিলেশ্যনশ্বিপত আছিলে, সেই ছোৱালীজনীয়ে পত্নী হিচাপে, বিবাহিত পত্নী হিচাপে অধিকাৰ দাবী কৰিব পাৰিবনে নাই। যিহেতু তেওঁলোকৰ মাজত সামাজিক বা আইনী প্ৰক্ৰিয়াৰে তেওঁলোকৰ মাজত বিবাহ পাশত আবদ্ধ হোৱা নাছিল, তেওঁলোকৰ ঘৰৰ মানুহেও তেওঁলোকে লিভ ইন ৰিলেশ্যনশ্বিপত থকা কথা একো গমেই পোৱা নাছিল। ছোৱালীজনীয়ে ল'ৰাজনৰ লগত একেলগে ইমান বছৰ একেলগে থকা, পত্নী হিচাপে তেওঁ পত্নী ধৰ্ম পালন কৰা আৰু ঘৰ চম্ভালাটো তেওঁ একোৱেই নাছিল নেকি, তেওঁ পত্নী হিচাপে মৰ্যাদা লাভ নকৰিব নেকি। আইনে এই বিষয়ে কি কয়? আইনে কয়, বিবাহেই নহয়, নেচাৰ অফ ৰিলেশ্যনশ্বিপৰ ওপৰতো সদায় ধ্যান দিয়াটো আমাৰ দিব লাগে। সুপ্ৰিম কোৰ্টে কয়, ইণ্ডিয়া শৰ্মা ভাৰ্চেছ VKV শৰ্মা 2013 এইটো কেছ ল হয়। এই কেছ লটোত কৈছিলে লিভ ইন ৰিলেশ্যনশ্বিপ ইন দি নেচাৰ অফ মেৰেজ হ'ব পাৰে। ল'ৰা বা ছোৱালীজনী একেলগে যদি থাকে, তেন্তে তাকো বিবাহৰ সমান মানিব পৰা যায়। যদি তেওঁলোক দীৰ্ঘদিন ধৰি একেলগে আছে, যদি তেওঁলোকে পতি পত্নীৰ দৰে ব্যৱহাৰ কৰে, আৰু যদি মহিলাজনী সম্পূৰ্ণৰূপে পুৰুষজনৰ ওপৰত নিৰ্ভৰশীল হয়। আইন লাগু হ'ব প্ৰটেকশ্যন অফ ওমেন ফ্ৰম ডমেষ্টিক ভাইলেন্স এক্ট 2025। লিভ ইন ৰিলেশ্যনশ্বিপত ইন দ্য নেচাৰ অফ মেৰেজৰ অধীনত মহিলাজনীয়ে DV আইনৰ অধীনত ঘৰুৱা সংসাৰ খোৰাকি মানে মেইনটেনেন্স আৰু থাকিবৰ বাবে ঠাই অৰ্থাৎ শ্বেয়াৰ হাউচৰ অধিকাৰৰ দাবী কৰিব পাৰে। চুনমনিয়া ভাৰ্চেছ বীৰেন্দ্ৰ কুমাৰ কুশৱাহা 2011 এইটো কেছ ল হয়। এই কেছটোত কোৰ্টে কৈছিলে, যদি মহিলাগৰাকীয়ে পত্নীৰ ভূমিকাত আছে, যদিও তেওঁলোকৰ মাজত সামাজিক বা আইনী প্ৰক্ৰিয়াৰে বিবাহ পাশত আবদ্ধ হোৱা নাই, তেতিয়াও সেই মহিলাগৰাকীয়ে পত্নীৰ অধিকাৰ দাবী কৰিব পাৰে। লিভ ইন ৰিলেশ্যনশ্বিপত থকা মহিলাগৰাকীয়েও পত্নীৰ অধিকাৰ লাভ কৰিব পাৰে। ইয়াৰ চৰ্তটো হৈছে তেওঁলোক দীৰ্ঘদিন ধৰি পতি পত্নী হিচাপে থাকিব লাগিব। ধন্যবাদ।